নমস্কাৰ সবলে আৰম্ভ কৰিছে আসামিজ ট্ৰেণ্ডিং আজি 29 অক্টোবৰ দেওবাৰ আৰু ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব দিবলৈছে ৰাতিপুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ মুছলমান স আন সংখ্যালঘু সম্প্ৰদায়লৈ ডাঙৰ খবৰ অনলাইনত কেনেকৈ লাভ কৰিব সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰমাণ পত্ৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা মুছলমান খ্ৰীষ্টান শিখ বৌদ্ধ জৈন পাৰ্চিয়া লাভ কৰিব সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰমাণ পত্ৰ আবেদনৰ বাবে লগ ইন কৰক sewasetu.assam.government.inত আবেদনৰ বাবে লাগিব আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড মেট্ৰিকৰ এডমিট মুকলি কৰা হৈছে হেল্পলাইন নম্বৰো ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা অভিযোগ আৰু প্ৰশ্নৰ বাবে যোগাযোগ কৰক 1800-3453574 নম্বৰত মুছলমান স আন সংখ্যালঘু সম্প্ৰদায়লৈ এই ডাঙৰ খবৰ জাৰি কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে অনলাইনতে এতিয়াৰ পৰা পাব সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰমাণ পত্ৰ দিবলৈছে আন এটা গুৰুত্বপূৰ্ণ খবৰ কংগ্ৰেছৰ সন্মুখত ধৰাশায়ী হ'ব বিজেপি মধ্যপ্ৰদেশ নিৰ্বাচনত বিজয়ৰ সাক্ষী মাৰিব কংগ্ৰেছ দলে সমীক্ষা তোলাইছে তথ্য সমীক্ষা মতে কংগ্ৰেছৰ সন্মুখত ধৰাশায়ী হ'ব ভাৰতীয় জনতা পাৰ্টী প্ৰকাশ পালে জি নিউজৰ নিৰ্বাচনী সমীক্ষা আৰু তাত কংগ্ৰেছৰ চৰকাৰ 230 আসনৰ 132 পৰা 146 আসন লাভ কৰিব কংগ্ৰেছ দলে 84 পৰা 98 আসনতে থমকি ৰ'ব শাসকীয় ভাৰতীয় জনতা পাৰ্টি মধ্যপ্ৰদেশৰ 46% জনতাই ভোট দিব কংগ্ৰেছ দলক 43% লোকে ভোট দিব ভাৰতীয় জনতা পাৰ্টীক সমীক্ষাত ওলাইছে তথ্য মধ্যপ্ৰদেশ নিৰ্বাচনত বিজয়ৰ সাক্ষী মাৰিব কংগ্ৰেছ দলে সমীক্ষা মতে কংগ্ৰেছৰ সন্মুখত ধাৰাশায়ী হ'ব ভাৰতীয় জনতা পাৰ্টী প্ৰকাশ পালে জি নিউজৰ নিৰ্বাচনী সমীক্ষা আৰু নিৰ্বাচনী সমীক্ষাত ওলাইছে তথ্য কংগ্ৰেছে চৰকাৰ গঠন কৰিব মধ্যপ্ৰদেশত দিবলৈছে আন এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ 5 ৰাজ্যত নিষিদ্ধ কেন্দ্ৰীয় চৰকাৰৰ বিকশিত ভাৰত সংকল্প 5 ৰাজ্যত উলিয়াব নোৱাৰিব বিকশিত ভাৰত সংকল্প যাত্ৰা দেশৰ নিৰ্বাচন আয়োগৰ জৰুৰী নিৰ্দেশনা জাৰি ভাৰতীয় জনতা পাৰ্টীৰ বাবে নিৰ্দেশনা বছৰৰ শেষত হ'ব 5 ৰাজ্যত বিধানসভাৰ নিৰ্বাচন তেলেংগানা ৰাজস্থান মধ্যপ্ৰদেশ মিজোৰামত হ'ব বিধানসভা নিৰ্বাচন ছত্তীশগড়তো অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন বছৰৰ শেষত কংগ্ৰেছৰ অভিযোগৰ ভিত্তিত এই সিদ্ধান্ত ই চি আইৰ নাগালেণ্ডৰ তাপি সমষ্টিটো হ'ব উপ নিৰ্বাচন আৰু নিৰ্বাচনক লৈ তৎপৰতা কোনো এখন ৰাজ্যত উলিয়াব নোৱাৰিব বিকশিত ভাৰত সংকল্প যাত্ৰা দেশৰ নিৰ্বাচন আয়োগৰ কেন্দ্ৰীয় চৰকাৰলৈ এই কঠোৰ নিৰ্দেশনা জাৰি চৰকাৰৰ জনকল্যাণমুখী কাম কাজৰ প্ৰচাৰ প্ৰশাসনৰ বাবে হাতত লোৱা হৈছে ব্যৱস্থা নিৰ্বাচনী বিধি উলংঘা কৰাৰ বাবে হিমন্ত বিশ্ব শৰ্মাক চকচ জাৰি লগতে প্ৰিয়ংকা গান্ধীৰ ওপৰতো চকচ জাৰি কৰিছে নিৰ্বাচন আয়োগে 5 ৰাজ্যত উলিয়াব নোৱাৰিব বিকশিত ভাৰত সংকল্প যাত্ৰা নিৰ্বাচন আয়োগৰ এই কঠোৰ তথা জৰুৰী নিৰ্দেশনা কেন্দ্ৰীয় চৰকাৰলৈ দিবলৈছে এটা ব্ৰেকিং নিউজ কিয়নো দুৰ্গা পূজাৰ মণ্ডপত বাংলা ভাষাৰ বেনাৰ আঁতৰক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বৰাকত বীৰলাচিত সেনাক সকিয়নি দি একত্ৰিত হৈছে বৰাকৰ বঙালী সংগঠনসমূহ এবাৰ বীৰলাচিত সেনা অসমক সকিয়নি বীৰলাচিত সেনাক অস্তিত্বহীন সংগঠন আখ্যা বাঙালী সংগঠন আকচাৰ বাংলা ভাষাৰ ওপৰত আঘাত সনা সহ্য কৰা নহ'ব বুলি এক প্ৰকাৰৰ হুংকাৰ প্ৰদান কৰিছে বঙালী সংগঠনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হস্তক্ষেপ বিচাৰি লাচিত সেনাক তীব্ৰ হুংকাৰ প্ৰয়োজনত সমগ্ৰ অসমজুৰি ভাষা আন্দোলন গঢ়ি তোলাৰো হুংকাৰ প্ৰদান কৰিছে বঙালী সংগঠনসমূহে দুৰ্গা পূজা মণ্ডপত বাংলা ভাষাৰ বেনাৰ আঁতৰোৱাক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বৰাকত পৰৱৰ্তী খবৰ ভূপেন বৰাক এইবাৰ ক্লাছ দিব আজমলে ভূপেন বৰাক ৰাজনীতি শিকাব বদৰুদ্দিন আজমলে ৰাজনীতি কেনেকৈ কৰে ফ্ৰীতে শিকাব হেনো মৌলানা বদৰুদ্দিন আজমলে ভূপেন বৰাক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জেপত আছে কংগ্ৰেছ আজমলৰ ভাষ্য এ আই ইউ ডি এফ কংগ্ৰেছৰ মিত্ৰতা নোহোৱা হিমন্ত বিশ্ব শৰ্মাৰহে ষড়যন্ত্ৰ এ আই ইউ ডি এফ নথকাৰ বাবে গঠন কৰিছে বিৰোধী ঐক্য মঞ্চ হিমন্ত বিশ্ব শৰ্মা মুছলমানৰ এক নম্বৰ শত্ৰু বুলি কয় আজমলে
মুসলমান লড়া ছোৱালীৰ বাবে কংগ্ৰেছে একো নকৰিলে বিজেপিয়েও কৰা নাই। ধুবুৰীত কোনো পধ্যে জিকিব নোৱাৰে কংগ্ৰেছ দল, আজমলৰ মন্তব্য। মুখ্যমন্ত্ৰীৰ নিৰ্দেশতেই কংগ্ৰেছ উঠা নামা কৰি আছে বুলি মন্তব্য কৰে মৌলানা বদৰুদ্দিন আজমলে। মুখ্যমন্ত্ৰীয়ে মানৱ জাতিৰ বাবে কাম কৰক, আজমলৰ মন্তব্য। ভূপেন বৰাক ৰাজনীতি শিকাব মৌলানা বদৰুদ্দিন আজমলে। ফ্ৰীতে ৰাজনীতি ক্লাছ দিব মৌলানা বদৰুদ্দিন আজমলে। অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক দিবলৈ চোৱা আন এটা গুৰুত্বপূৰ্ণ খবৰ। কংগ্ৰেছ বিজেপিয়ে সংখ্যালঘুৰ কাৰণে নকৰা কাম কৰিছে এ আই ইউ ডি এফৰ সাংসদ মৌলানা বদৰুদ্দিন আজমলে। কংগ্ৰেছ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুছলমানৰ বাবে একো নকৰে, আজমলৰ বাবে ৰাজ্যত ৰিক্সাৱালা ঠেলাৱালা দুখীয়াৰ সন্তান ডক্টৰ ইঞ্জিনিয়াৰ হৈছে। সংখ্যালঘু দুখীয়া দৰিদ্ৰৰ মনত আশাৰ সঞ্চাৰ কৰিছে বদৰুদ্দিন আজমলে। ৰাজ্যত প্ৰতি বছৰে 400-500 শিক্ষাৰ্থী ডক্টৰ ইঞ্জিনিয়াৰ হৈছে বদৰুদ্দিন আজমলৰ বাবে। অসমত আই পি এছ অফিচাৰ বনোৱাৰ ফেক্টৰী খুলি আছে মৌলানা বদৰুদ্দিন আজমলে। অসমৰ চৰাঞ্চলৰ মানুহক পাত্তা নিদিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুছলমানসকলক ভৰাই থবলৈ এতিয়াৰে সৰ্বতে ডিটেনশ্যন কেম্প খুলিছে চৰকাৰে। কংগ্ৰেছৰ অট্টালিকা পাহাৰ গৈছে, আজমলে স্কুল কলেজ খুলিছে। অসমত শিক্ষাৰ পোহৰ বিলোৱা বদৰুদ্দিন আজমল আছে ৰাজ্যবাসীৰ সৈতে। কংগ্ৰেছ আৰু বিজেপিৰ বিৰুদ্ধে বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ এই বিস্ফোৰক মন্তব্য। হিমন্ত বিশ্ব শৰ্মা মুছলমানৰ বাবে একো কাম নকৰে, ৰাজ্যত মুছলমানৰ বাবে কেৱল কাম কৰিছে মৌলানা বদৰুদ্দিন আজমলে। কংগ্ৰেছে মুছলমানসকলক বন্দী কৰি থবলৈ ডিটেনশ্যন কেম্প খুলিছে, কিন্তু আজমলে স্কুল কলেজ খুলি মুছলমান ল'ৰা তথা অসমীয়া ল'ৰা ছোৱালীক ডক্টৰ ইঞ্জিনিয়াৰ কৰিছে কৰিমুদ্দিন বৰভূঞাৰ ভাষ্যয়া। দিবলৈ চোৱা আন এটা জৰুৰী খবৰ। সাৱধান ঘোষখোৰ লোক। ঘোষখোৰক ধৰিবলৈ পুনৰ টুইট ডি জে পি জি পি সিঙৰ। হেল্পলাইন নম্বৰ মুকলি দুৰ্নীতি নিৰীক্ষণ আৰু নিবাৰক সঞ্চালকালয়ৰ। আপোনাৰ পৰা কোনো চৰকাৰী বিষয়াই উৎকোচ বিচাৰিছে নেকি? যদি বিচাৰিছে তেন্তে অভিযোগ দিয়ক। মাটি বাৰীৰ কাম কাজক লৈ কোনো বিষয়াই উৎকোচ বিচাৰিছে নেকি আপোনাৰ পৰা? ডিটিঅ'ৰ কাৰ্যালয়ত অথবা অন্য কোনো চৰকাৰী কাৰ্যালয়ত আপোনাক উৎকোচ বিচাৰিছে নেকি? উৎকোচ বিচৰা লোকসকলক আপুনি মনত ৰাখক আৰু সাৱধানে এইসমূহ নম্বৰত আপুনি যোগাযোগ কৰক। উৎকোচ কাণ্ডৰ বিৰুদ্ধে চৰকাৰে মুকলি কৰিছে বহুকেইটা হেল্পলাইন নম্বৰ। এইসমূহ নম্বৰ আপুনি মনত ৰাখক আৰু আপোনাৰ পৰা উৎকোচ বিচাৰিলে লগে লগে অভিযোগ দিয়ক এইকেইটা নম্বৰক। যিকোনো দুৰ্নীতি দেখিলেই তাৎক্ষণিকভাৱে অভিযোগ দিয়ক। দুৰ্নীতি নিৰীক্ষণ আৰু নিবাৰক সঞ্চালকালয়ে মুকলি কৰিছে হেল্পলাইন নম্বৰ। হোৱাটছএপ নম্বৰ 6026901243। টোল ফ্রি নং 1800-345-3767। নিয়ন্ত্ৰণ কক্ষ 03-6124-622-95। আৰক্ষী অধীক্ষক 6026903484-162690-3484। অতিৰিক্ত আৰক্ষী অধীক্ষক 6026903418। অভিযোগৰ কথা কোনো কথা বৰ্ণনা কৰি আপুনি ইমেইলো কৰিব পাৰে। ইমেইল হৈছে complaints.bsc@gmail.com। টুইটাৰ DIR BSC আসাম, এই টুইটাৰ হেণ্ডেলতো আপুনি অভিযোগ দিয়ক। সাৱধান ঘোষখোৰ। আৰু অসম আৰক্ষীয়ে মুকলি কৰিছে ঘোষখোৰৰ বিৰুদ্ধে হেল্পলাইন নম্বৰ। আপোনাৰ পৰা উৎকোচ বিচাৰিলে এইকেইটা নম্বৰত লগে লগে অভিযোগ দিয়ক। দিবলৈ চোৱা পৰৱৰ্তী খবৰ। প্ৰধানমন্ত্ৰীৰ পদত্যাগৰ দাবীৰে 100,000 লোকৰ জংগী আন্দোলন। বাংলাদেশৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে 100,000 লোকৰ এই আন্দোলন। প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ পদত্যাগৰ দাবী এইবাৰ বাংলাদেশত। সৰ্ববৃহৎ বিৰোধী দল বাংলাদেশ ৰাষ্ট্ৰীয়তাবাদী পাৰ্টীৰ বৃহৎ আন্দোলন। ঢাকাত একত্ৰিত হ'ল কেইবাটাও বৃহৎ ইছলামিক দল। প্ৰধানমন্ত্ৰীৰ পদত্যাগৰ দাবীৰে প্ৰতিবাদ। দুৰ্নীতি আৰু মানৱ অধিকাৰ উলংঘনৰ অভিযোগ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ বিৰুদ্ধে। শ্বেখ হাসিনাক ভোট চোৰ বুলি আখ্যা বিৰোধীৰ দলসমূহৰ। 100,000 লোকৰ প্ৰতিবাদত স্তব্ধ হৈ পৰিল ঢাকা চহৰ। শ্বেখ হাসিনাৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী। প্ৰতিবাদ নিয়ন্ত্ৰণৰ বাবে 10,000 নিৰাপত্তাৰক্ষী নিয়োগ কৰা হৈছে। বাংলাদেশৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে 100,000 লোকৰ এই জংগী আন্দোলন দেখা পোৱা গৈছে ঢাকাত। প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ পদত্যাগৰ দাবী এবাৰ বাংলাদেশত। দিবলৈ চোৱা ইজৰাইল হামাছৰ মাজত চলি থকা যুদ্ধৰ খবৰ। 100 বিমানেৰে হামাছৰ ঘাটিত আক্ৰমণ ইজৰাইলৰ।
1.5 লাখ মিছাইলেৰে ইজৰাইল আক্ৰমণৰ বাবে সাজু হৈছে হামাসক। হিজবুল্লাহ আৰু হামাসক কাউণ্টাৰ এটেক কৰিছে ইজৰাইলী সেনাই। যুদ্ধ অব্যাহত আছে গাজাত, সবাতকৈও ভয়ংকৰ আক্ৰমণ চলাইছে ইজৰাইলী সেনাই। 100খন বিমানেৰে একেলগে হামাসৰ ঘাটিত বোমা বৰ্ষণ ইজৰাইলৰ। ইয়াৰ ষ্ট্ৰাইকৰ লগে লগে যুদ্ধ টেংকৰো আক্ৰমণ কৰিছে হামাসৰ ঘাটিত ইজৰাইলে। বিচাৰি বিচাৰি শ শ হামাসৰ ঘাটি উৰুৱাই দিলে ইজৰাইলী সেনাই। ইজৰাইলে আক্ৰমণ অব্যাহত ৰাখিছে, 150টা হামাসৰ ঘাটি ধ্বংস কৰিলে ইজৰাইলী বায়ু সেনাই। আৰু আনফালে যুদ্ধৰ বাবে সাজু হৈছে ইৰাণ। বিশ্বক দেখুৱালে শক্তি। এইবাৰ ইজৰাইল আৰু হামাসৰ মাজত চলি থকা যুদ্ধত ইৰাণৰ এণ্ট্ৰি হোৱাৰ সম্ভাৱনা। যুদ্ধৰ মাজতে সমগ্ৰ বিশ্বক শক্তি দেখুৱালে ইৰাণে। ইজৰাইল আমেৰিকাৰ সন্মুখত নতুন বিপদ। 200খন মিলিটেৰী হেলিকপ্টাৰ ড্ৰোনেৰে ইৰাণৰ অনুশীলন। যিকোনো মুহূৰ্ততে ইজৰাইল আমেৰিকাক প্ৰত্যুত্তৰ দিব পাৰে ইৰাণে। শক্তি প্ৰদৰ্শন কৰিবলৈ ইৰাণে 2টা দিন চলাব প্ৰশিক্ষণ। যুদ্ধৰ মাজতে সমগ্ৰ বিশ্বক শক্তি দেখুৱালে এইবাৰ ইৰাণে। ইজৰাইল আমেৰিকাৰ সন্মুখত নতুন বিপদ। যুদ্ধত সোমাব পাৰে ইৰাণ। 200খন মিলিটেৰী হেলিকপ্টাৰ ড্ৰোনেৰে ইৰাণৰ এই অনুশীলন। যিকোনো মুহূৰ্তত ইজৰাইল আমেৰিকাক প্ৰত্যুত্তৰ দিব পাৰে ইৰাণে। শক্তি প্ৰদৰ্শন কৰিবলৈ ইৰাণে 2টা দিন চলাব প্ৰশিক্ষণ। যুদ্ধৰ মাজতে সমগ্ৰ বিশ্বক এইবাৰ শক্তি দেখুৱালে ইৰাণে। ইজৰাইল আৰু হামাসৰ মাজত চলি থকা যুদ্ধৰ মাজতে ইৰাণৰ এই শক্তি প্ৰদৰ্শন।